Welcome back to my channel Pakghar and lifestyle. য'ত আপোনালোকে কুকিং ভিডিঅ' লগতে লাইফষ্টাইল ৰিলেটেড ভিডিঅ' পাব আৰু আজি মই আপোনালোকৰ ওচৰলৈ এটা সিম্পল ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিছোঁ তেনেহলে আহক ৰেচিপিটোলৈ আগবাঢ়ো এয়া প্ৰথমতে মই সবজিখিনি কাটি পাই এই চপাৰতে মিহিমিকৈ কুটি লম আপোনালোকৰ ওচৰত যদি চপাৰ নাই তেনেহলে আপোনালোকে ছুৰীয়ে মিহিকৈ কুটি ল'ব আৰু ইয়াত আপোনালোকৰ ইচ্ছামতে যিকোনো সবজি ব্যৱহাৰ কৰিব পাৰে মই মোৰ ওচৰত যি আছিলে মই হেয়াকে লৈছো গাজৰ লৈছো বিটৰুট লৈছো আৰু পিয়াজ ধনিয়া পাত বস ইমানখিনিয়ে আপোনালোকে ইচ্ছা কৰিলে আৰু বেলেগ সবজিও ল'ব পাৰে আৰু এয়া সব মই আধা কাপ সুজি লৈছো আৰু লগতে মই ব্ৰেড আজি মই ব্ৰেড ইউজ কৰিম আৰু ইয়াৰ মই গোটেই পেকেটটো লোৱা নাই 4খন মান লৈছো আৰু এয়া সব দেখিছে মই ব্ৰেড খিনি টুকুৰা টুকুৰকৈ এই মিক্সি জাৰত দি দিছো এটো গ্ৰাইন্ডাৰ জাৰতে দিছো আৰু লগতে মই সুজি আধা কাপো দি দিছো আৰু এইখিনি ফাইন পাউডাৰ হ'বলৈ দিছো আৰু এয়া সব দেখিছে একেবাৰে গুৰি হৈ গ'ল আৰু এতিয়া মই অকনমান পানী দি দিছো পানীটো চাই ল'ব যাতে ঘোলটো বৰ বেছি পাতলাও নহয় আৰু বৰ বেছি ডাঠো নহয় যাতে আৰু এয়া মই 4 চামুচ মান দৈ দি দিছো ধৰি লওক কাপৰ হিচাপত ক'বলৈ গ'লে আধা কাপ মানে দিছো আৰু এয়া অলপমান চাট মছলা অলপমান জিৰা পাউডাৰ আৰু লগতে আন্দাজমতে নিমখ এতিয়া এইখিনি মই ধুনিয়াকৈ মিক্স কৰি লম আৰু মিক্স কৰাৰ পিছত অলপ সময় কাৰণে থৈ দিম যাতে সুজিখিনিও অলপমান যেহেতু সুজি আৰু ব্ৰেড দুইখিনিয়ে পানী হুহিব সেইকাৰণে অলপ সময় কাৰণে মই ঢাকন দি অলপ ৰেষ্টত থৈ দিলো আৰু তাৰ পিছত মই এইখিনি বনাম আৰু এয়া সব মই পাচলিখিনিও মিহিকৈ কুটি ললো এয়া যিমান পাৰে মিহিকৈ কুটিব আৰু বস এতিয়া এইখিনি ধুনিয়াকৈ মিক্স কৰিম অলপ সময় কাৰণে ঢাকি থম 5-10 মিনিটৰ পিছত এতিয়া মই বনাবলৈ লৈছো এয়া এখন মই তাৱা গৰম কৰি ললো তাত অলপমান ৰিফাইন অইল এদৰে হানি লৈছো যেহেতু এখন নন ষ্টিক নহয় সেইকাৰণে মই অকনমান তেল হানি লৈছো আৰু এদৰে মিক্সচাৰটো তাৱাত দি পাই হাতাৰ এই ধৰণৰ হাতাৰে পাতলা কৰি দিছো যাতে বৰ বেছি ডাঠ হৈ নাথাকে ডাঠ হৈ থাকিলে হিজিবলৈও অকমান দিগদাৰ সময় লাগে সেইকাৰণে যিমান পাৰো অকমান পাতলা কৰি দিছো আৰু ইয়াৰ চাৰিওকাষে মই ৰিফাইন অইল দি দিছো এয়া সব মই অকনমান সাইডে এৰুৱাই চাইছো যে তাৱা পৰা এৰাইছে নে আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে আমাৰ ধুনিয়াকৈ তাৱা পৰা উঠি গৈছে এয়া সব এইদৰে ফ্লিপ কৰি আমি ইটো সাইডেও ধুনিয়াকৈ হিজাই লম আৰু এই সাইডেও আমি অকনমান তেল দি দিছো আৰু ঠিক এইদৰে আমি দুই সাইডে ভালকৈ হিজাই লম আৰু এইদৰে হাতাখনে মই মাজে মাজে অকমান খুসমাই দিছো যাতে মাজত কেঁচা হৈ নাথাকে ধুনিয়াকৈ হেচি আমি দুই সাইডে আৰু বস আমাৰ ব্ৰেকফাষ্ট ৰেডি এই আপোনালোকে বাদামৰ চাটনি লগত খাই বেছি ভাল লাগে যদি আপোনালোকৰ ওচৰত বাদামৰ চাটনি আছে তাৰ লগত খাই চাব ভাল লাগিব আৰু আপোনালোকে যদি বাদামৰ চাটনি ৰেচিপিটো বিচাৰিছে তেনেহলে ডেসক্ৰিপচনতে তাৰ ৰেচিপিটো পাই যাব আৰু আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে লাইক এণ্ড শ্বেয়াৰ কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং